নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক নিয়োগ আসাম চেনেলটোৱে স্বাগতম জানাইছোঁ। আমি এই চেনেলটোত অসমৰ সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ আপোনালোকৰ মাজলৈ আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটো ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটো টিপি দিয়ক। বলক আমি আজিৰ ভিডিঅ'টি চাই লওঁ। চাওক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টি আমি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। চাওক, অসম চৰকাৰৰ যি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্ট এক্সাম হৈছিল, ইয়াৰ যি চাওক ৰিজাল্ট কেতিয়া দিব আৰু চাওক স্কিল টেষ্ট কেনেদৰে হ'ব। চাওক ৰিজাল্ট আমি আসাম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি গ্ৰেড থ্ৰী ৰিজাল্ট আমি চাওক নৱেম্বৰৰ প্ৰথম সপ্তাহত দিয়াৰ সম্ভাৱনা বহুত বেছি আছে। আৰু চাওক আপোনালোকে স্কিল টেষ্ট কেনেদৰে দিব, আপোনালোকে চাওক স্কিল টেষ্টত যিহেতু ইংলিছ টাইপিং টেষ্টো হ'ব আৰু চাওক আপুনি ইংলিছ টাইপিং টেষ্টটো আপুনি কেনেদৰে দিব, চাওক ৱেবছাইট আছে আপোনালোকৰ www.livesat.com। আপুনি গুগলত চাৰ্চ কৰি দিব, তাৰপৰা আপোনালোকলৈ এনেকুৱা এটা ইণ্টাৰফেচ আহিব। আপোনালোকে ইয়াতে আপোনালোকে চাওক আপোনালোকৰ টাইপিং স্পীডটো নিজে টেষ্ট কৰিব পাৰে বা প্ৰেক্টিচ কৰিব পাৰিব। চাওক আপোনালোকে দেখাই দিছোঁ, এনেদৰে আপুনি টেষ্ট দিব পাৰিব আৰু লগতে আপুনি নিজক প্ৰেক্টিচো কৰিব পাৰিব। চাওক বন্ধু বান্ধৱীসকল, যেতিয়া আপোনালোকৰ যেতিয়া এক মিনিট কমপ্লিট হৈ যাব, এক মিনিট কমপ্লিট হোৱাৰ পিছত আপোনাৰ স্ক'ৰ এনেদৰে দেখাই দিব। চাওক 30 word per minute মই এনেদৰে টাইপিং কৰিলোঁ আৰু চাওক ইয়াত একুৰেচিৰ সৈতে আপোনাক দেখাই দিব যে আপুনি কিমান একুৰেচিৰ সৈতে এই টেষ্টটো আপুনি দিলে। আৰু ইয়াত যিহেতু এক মিনিটে দিয়ে, এক মিনিটত আপুনি কিমান ৱৰ্ড পাৰ মিনিট আপুনি টাইপ কৰিব পাৰে সেইটো আপুনি নিজে চাই ল'ব পাৰে। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টি এইটোৱেই আছিল। যদি ভিডিঅ'টি ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিব। তেনেহ'লে বন্ধু বান্ধৱীসকল, আজিলৈ আপোনালোকৰ মাজৰ পৰা বিদায় মাগিছোঁ। সকলোবিলাক নিয়োগ আৰু শিক্ষা সম্পৰ্কীয় সকলোবিলাক খবৰ আগলৈ এনেদৰেই আমি আগবঢ়াই যাম। সকলোবিলাক খবৰ আগলৈ এনেদৰে পাই থাকিবলৈ নিয়োগ আসাম চেনেলটি ছাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে বেল আইকনটি টিপি দিয়ক। ধন্যবাদ। জয় আই অসম।